নমস্কাৰ টিএনএল নিউজৰ প্ৰত্যেকগৰাকী দৰ্শকক স্বাগতম জনায় এই মুহূৰ্তত লৈ আহিছো এটি গুৰুত্বপূৰ্ণ খবৰ। অনিমে হত্যাৰ পিছত এইবাৰ মৰিগাঁও ৰাজপথত উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে এইবাৰ সদ অসম ছাত্ৰ সন্থাই আৰু মৰিগাঁও জিলাৰ সদ অসম ছাত্ৰ সন্থাই মৰিগাঁও চহৰৰ মাজমজিয়াতে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে, কিয়নো দোষীৰ শাস্তি বিচাৰিছে এইবাৰ মৰিগাঁও জিলাৰ ছাত্ৰ সন্থাই। এই মুহূৰ্তৰ এই গুৰুত্বপূৰ্ণ খবৰটি জনাই গৈছো টিএনএল নিউজৰ প্ৰত্যেকগৰাকী দৰ্শকক। অনিমেষ ভূঞাৰ হত্যাৰ পিছত এতিয়া উত্তাল হৈ পৰিছে মৰিগাঁও ৰাজপথ। মৰিগাঁৱৰ মাজমজিয়াত সদ অসম মৰিগাঁও জিলা ছাত্ৰ সন্থাৰ এই উত্তাল প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে আৰু শাস্তি প্ৰদানৰ দাবীত প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে মৰিগাঁও জিলা ছাত্ৰ সন্থাই। আৰু অনিমেষ ভূঞাৰ হত্যাক কেন্দ্ৰ কৰি মৰিগাঁও চহৰৰ মাজমজিয়াত সদ মৰিগাঁও জিলা ছাত্ৰ সন্থাৰ উত্তাল প্ৰতিবাদী কাৰ্যসূচী। গোলাঘাট জিলাৰ ব্ৰহ্মপুত্ৰ আঞ্চলিক ছাত্ৰ সন্থাৰ শিক্ষা সম্পাদক আছিল অনিমেষ ভূঞাৰ যোৰহাটৰ ৰাজপথত একাংশ গণপহৰত মৃত্যু হোৱাত এতিয়া সমগ্ৰ অসমতে প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে আৰু তাৰ সমান্তৰালভাৱে আৰু আজি সমগ্ৰ অসমৰ লগতে মৰিগাঁওতো মৰিগাঁও জিলা ছাত্ৰ সন্থাই এই অনিমেষ ভূঞাৰ হত্যাকাৰীক অতি শীঘ্ৰে শাস্তি প্ৰদানৰ দাবীত প্ৰতিবাদী মানৱ শৃংখল কাৰ্যসূচী ৰূপায়ণ কৰে। আৰু মৰিগাঁও চহৰৰ মাজমজিয়াত দেখা গ'ল এইবাৰ এনেদৰে প্ৰতিবাদ কৰা। অসমত যাতে পুনৰ এনেধৰণৰ জঘন্য কাণ্ড সংঘটিত নহয় তাৰ বাবেও প্ৰতিবাদ সাব্যস্ত কৰে মৰিগাঁও জিলা ছাত্ৰ সন্থাই। যোৱাকালি যোৰহাট নগৰত দিন দুপৰতে আমাৰ এগৰাকী সতীৰ্থক মৰিয়াই হত্যা কৰা হ'ল। অতিশয় দুৰ্ভাগ্যজনক, তাকো যোৰহাটৰ দৰে এখন নগৰত দিন দুপৰতে সতীৰ্থক হত্যা কৰা হ'ল। অতীত হৃদয়বিদাৰক, হৃদয় বিদাৰক আৰু হৃদয় কঁপি যোৱা ঘটনা। কাৰণ তেখেতে এজন ব্যক্তিক সহায় কৰিব গৈছিল, এজন ব্যক্তিক সহায় কৰিবলৈ যোৱা আমাৰ সতীৰ্থক দিন দুপৰতে এনেদৰে মৰিয়াই হত্যা কৰা অতি দুৰ্ভাগ্যজনক। আৰু আজিৰ তাৰিখত আমাৰ নিৰাপত্তা কত? দিন দুপৰতে যদি এনেদৰে যদি এজন যুৱকক মৰিয়াই হত্যা কৰা হয়, দুজন ইতিমধ্যে তেওঁলোকে ভৰ্তি হৈ আছে, তেওঁলোকে চিকিৎসালয়ত ভৰ্তি হৈ আছে, এনেদৰে যদি মৰিয়াই দিন দুপৰতে আমাৰ সতীৰ্থক মাৰি পেলোৱা হয়, যুৱকক হত্যা কৰি পেলোৱা হয়, ইয়াতকৈ দুৰ্ভাগ্যজনক কি আছে? সেইকাৰণে আমি সদৌ মৰিগাঁও জিলা ছাত্ৰ দাবী জনাইছোঁ যে যিসকলে 50-জনীয়া দল আছিল, সেই 50-জনীয়া দলটোত যিসকল ব্যক্তিয়ে অনিমেষৰ দৰে এগৰাকী উদ্যমী যুৱকক মৰিয়াই উদ্যমী আমাৰ সতীৰ্থক মৰিয়াই হত্যা কৰে, সেইসকলক ফাঁচি দিব লাগে, অতি শীঘ্ৰে 24 ঘণ্টাৰ ভিতৰত গ্ৰেপ্তাৰ কৰিব লাগে। এতিয়ালৈকে 6-7 জনক গ্ৰেপ্তাৰ হৈ গৈছে। আমি কৈছোঁ যি 50-জনীয়া দল আছিল, 50-জনীয়া দলৰ যাতে কোনো সাৰি যাব নোৱাৰে তাৰ কাৰণে প্ৰশাসনে ব্যৱস্থা গ্ৰহণ কৰক, অসম চৰকাৰে আৰক্ষী প্ৰশাসনে ব্যৱস্থা গ্ৰহণ কৰক আৰু সেইসকল দোষীক ফাৰ্ষ্ট চেক আদালতৰ জৰিয়তে কঠোৰতম শাস্তি প্ৰদান কৰক। আমি বিচাৰোঁ এইসকলকো ফাঁচি দিবই লাগে, কাৰণ এইসকলক ফাঁচি দিলেহে দ্বিতীয়বাৰ কাৰণে এনেধৰণৰ ঘটনা অসমত নহ'ব। কাৰণ অসমত ইটোৰ পিছত সিটো এনেধৰণৰ ঘটনা হৈ আছে, তাকো যোৰহাটৰ দৰে নকৈ দিন দুপৰতে হত্যা কৰা আছে। আমাৰ এগৰাকী সতীৰ্থক তেওঁ বাৰম্বাৰ কৈ আছে যে মই আশুকৰ্মী, মই মানুহজনক সহায় কৰিবলৈ আহিছোঁ, তেনেভাৱে কৈ থকা অৱস্থাটো হৃদয় বিচাৰকভাৱে তেওঁক মাৰি মাৰি হত্যা কৰা হৈছে। ইয়াতকৈ দুখজনক কিবা আছে নেকি? আমাৰ চকু পানী ওলাই গৈছে। মাকে কৈছে, আমাৰ সতীৰ্থৰ মাতৃগৰাকীয়ে কান্দি কান্দি তেওঁলোকৰ কৈছে যে এদিনো মই মাৰি নোপোৱা ল'ৰাটোক কেনেদৰে মাৰি মাৰি তেওঁলোকে মাৰিয়েই পেলালে। আটাইতকৈ হৃদয়বিধ আমাৰ অন্তৰ কঁপি গৈছে, আমাৰ আত্মাই কান্দিছে। গতিকে আমি কৈছোঁ এনেধৰণৰ ঘটনা যে দ্বিতীয় দিন নহয় তাৰ কাৰণে আমি অসম চৰকাৰ কঠোৰ হ'বলৈ দাবী জনাইছোঁ। আমি জিলা প্ৰশাসনক, আমি যোৰহাটৰ প্ৰশাসনক কঠোৰ হ'বলৈ দাবী জনাইছোঁ। আমি আৰক্ষী প্ৰশাসনক কঠোৰ হ'বলৈ দাবী জনাইছোঁ। ফাষ্ট চেক আদালতৰ জৰিয়তে 24 ঘণ্টাৰ ভিতৰতে হ'ল দোষী কৰায়ত্ব কৰি ফাষ্ট চেক আদালতৰ জৰিয়তে কঠোৰতম শাস্তি দিয়াৰ শাস্তি প্ৰদান কৰাৰ ব্যৱস্থা আপোনালোকে গ্ৰহণ কৰিবই লাগিব। অন্যথা কিন্তু আমাৰ কথা স্পষ্ট যে এনেদৰে নিৰাপত্তাহীনত অসমৰ ৰাইজ ভুগিবলগীয়া হৈছে। গতিকে নিৰাপত্তাহীনত যদি অসমৰ ৰাইজ নুভোগে তাৰ কাৰণে অসম চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰক। হত্যাকাণ্ড সংঘটিত হৈছিল, তাত যিটো বিচাৰ প্ৰক্ৰিয়া যে লেহেমীয়া হয়, আচলতে যোৱাকালি আচলতে যোৰহাটত যিটো ঘটনা সংঘটিত হৈছে যে দিন দুপৰতে আচলতে আমাৰ ছাত্ৰ সন্থা কৰ্মী এজনক মৰিয়াই অতি নিৰ্মমভাৱে হত্যা কৰিলে, এই ঘটনাক আমি সদৌ মৰিগাঁও জিলা ছাত্ৰ সন্থাই আমি তীব্ৰভাৱে গৰিহণা দিছোঁ। আৰু আচলতে যিসকল লোকে আচলতে চাই আছিলে, প্ৰত্যক্ষদৰ্শীসকলে তেওঁলোকে চাই আছিলে, তেওঁলোকৰ আচলতে মানৱীয় গুণ নাছিল নেকি? আচলতে তেখেতসকলৰ আচলতে অকণো সাহস নাছিল নেকি যে আচলতে যিসকলে আচলতে তেওঁলোকক আচলতে মৰিয়াই হত্যা কৰিছে তেওঁলোকক আচলতে বচাবলৈ, আচলতে ৰাজনক বচাবলৈ আচলতে তেওঁলোকক কুণ্ঠাবোধ নাহিলনে? গতিকে আজি আমি এনে ঘটনাকো আমি ধিক্কা দিছোঁ সদৌ মৰিগাঁও জিলা ছাত্ৰ সন্থাই। আজি আমি সদৌ মৰিগাঁও জিলা ছাত্ৰ সন্থাই আমি এই কাৰ্যসূচীৰ পৰা আমি অসম চৰকাৰ আৰু অসমৰ আৰক্ষী প্ৰশাসনক আমি দাবী জনাইছোঁ, অতি শীঘ্ৰে আপোনালোকে যিসকল নৰবিকাশ আছে এই ঘটনাৰ লগত জড়িত প্ৰত্যেকজন নৰবিকাশক আপোনালোকে কৰায়ত্ব কৰক আৰু দোষীক ফাষ্ট টেক আদালতৰ জৰিয়তে কঠোৰতকৈ কঠোৰ শাস্তি প্ৰদান কৰক, যাতে এনে ঘটনা পুনৰাবৃত্তি নহয়। আৰু অসম আৰক্ষীক আমি এটা কথা আমি স্পষ্টভাৱে আমি সদৌ মৰিগাঁও জিলা ছাত্ৰ সন্থাই দাবী জনাইছোঁ, যাতে 24 ঘণ্টাৰ ভিতৰত সকলোকে আপোনালোকে কৰায়ত্ব কৰে আৰু দোষী যাতে আইনৰ সুৰুঙালৈ যাতে কোনো কাৰণে সাৰি যাব নোৱাৰে, যাতে এনে ঘটনা যাতে পুনৰাবৃত্তি নহয়। কাৰণ আছে অতি হৃদয় বিদাৰক ঘটনা, আমাৰ
ছাত্র সন্থা আসলে কর্মী এজন আসলে আমি হেরুবলগা হয়েছে আসলে সহায় হাত আগবাবলে গেছিল কিন্তু সহায় করবলে যাওতে আসলে তখন পাশবিক হত্যা বলি হল এই কথাটা আমি ছাত্র সন্থা প্রত্যেকজন কর্মী আসলে মানি লোবা নাই আমি কোনো কারণ আসলে শান্ত নহো যদিহে আসলে দোষী কঠোরতম শাস্তি নিয়ে তেন আমি ছাত্র সন্থা কর্মী কোনো কারণ আসলে শান্ত নহো এই কথাটা আমি দাবি জানাইছো আর আমাক আশ্বাস নালাগে আসলে আমার প্রতিশ্রুতি লাগে আশ্বাস নালাগে আমার ফলপ্রসূ লাগে আমার ফলপ্রসূ সিদ্ধান্ত লাগে অতি শীঘ্রে আমি সরকারকে দাবি জানাইছো আপনাদের ফলপ্রসূ সিদ্ধান্ত গ্রহণ করো এটা আমার সরু মুগা জেলা ছাত্র সন্থার স্পষ্ট দাবি।